অসমীয়াত যদি আমি ট্ৰেডিং বুলি কবলৈ যাওঁ তেনেহ'লে ছাৰৰ নামটো সন্মুখত আহি মানে বহুত ভালকৈ বুজি পাইছো হয়তো কোনেও এনেকে বুজাব নোৱাৰে আপোনালোকে ভাবক এটা এলগ' ট্ৰেডিং বনাওঁতে মই চেষ্টা এটা কৰি চাইছিলো যে এলগ' ট্ৰেডিংটো হয় কি আপুনি কডিং বিলাক চাব নহয় কডিং বিলাক চালে আপোনাৰ মাথা ঘূৰাই যাব আপুনি ইমান কষ্ট কৰি কিনে বনাইছে আপুনি ভাবিব আপোনালোকে যে এই কষ্ট কৰি বনোৱা হেৰি এটা ধৰক কংগাল হৈ যায় মানুহ এই যিটো ধাৰণা এইবিলাক ধাৰণা যাতে সলনি হয় আৰু সেইটো সলনি হ'ব প্ৰকাৰ নলেজৰ জৰিয়তে যিটো ছাৰে আমাক দি আছে যিটো চিন্তা আপোনাৰ যিখিনি শিকিবলৈ পাইছে বা জানিবলৈ পাৰিছে তেওঁলোকক লগত লৈ আগুৱাই যাব কাৰণে যিটো চিন্তা কৰিছে আপোনাৰ যিটো যদিও আপোনাৰ মানসিকতা আপোনাৰ সৰলতা আৰু আপোনাৰ সহিষ্ণুতাৰ কথা ভালকে গম পাইছো ভিডিঅ'ৰ মাধ্য়মেৰে হওক বা আপোনাৰ যিখিনি শিকালে সেইখিনি সিখন এতিয়া গম পোৱা যায় আপোনাৰ মানসিকতা খিনি কিমান উচ্চ খাপৰ মই অংকন গগৈ কৈছো অংকন গগৈ ছাৰ কওক আপুনি প্ৰথমতে কব ধৰিছিলে বা কওক ছাৰ আচ্ছা মই প্ৰথমে মানে ছাৰ ইউটিউবত চাই পেলাই মানে মই ভাবিছিলো এইটো ট্ৰেডিং বস্তুটো কি প্ৰথমে ইমান জ্ঞান নাছিল কিন্তু আপোনাৰ ইউটিউবত দুটা ভিডিঅ' চোৱাৰ পাছত মই আপোনাৰ লগত ছাৰ কণ্টেক্ট কৰিছিলো কণ্টেক্ট কৰাৰ পাছত আপুনি ক'লে যে এনেকে তেনেকে ক্লাছ এটা হৈ আছে আপুনি জইন কৰক সেই বুলি ক'লে ছাৰ তাৰপাছত

মানে কি হয় মিছন হাণ্ড্ৰেডক লৈ পেলাই বহুতখিনি বাধাৰ সন্মুখীন হওঁ হয় বহুতখিনি বাধাৰ সন্মুখীন হওঁ কিন্তু যদি সেইটো কাম আমি লগে ভাগে কৰো তাৰ পৰা মানে বহুত মানে আমাৰ হেৰি হয় মানে ধৰি বাধা নাহে আৰু মানে টাইম ছেভ হয় আৰু ধৰক এনালাইচিছটো আপোনাৰ কেতিয়াবা যদি ট্ৰেডিং কৰে ধৰক এনেকুৱাতো নহয় যে আমি এনি টাইম থাকিম আমাৰতো মানুহটো সদায় নাথাকে মই কাইলৈ থাকো নাথাকো ঠিক নাই যিসকল ট্ৰেডিং কৰে মানে এনেকুৱা হ'ব অকলে কৰাতকৈ অন্তত যদি বেলেগ পাৰ্টনাৰ নলয় নিজৰ মানে সহধৰ মিনিকে লৈ পেলাই আপুনি কাম কৰিব পাৰে তেতিয়াও ভাল এনেকুৱা নহয় আৰু মই এইটো আগতো কৈছো এতিয়াও আপোনালোকক কওঁ আপোনালোকে যেতিয়া শিকিব যদি হয়তো যিসকল বাইদেৱে শিকিছে তেওঁলোকৰ হাজবেণ্ডে শিকাটো দৰকাৰ যিসকল হাজবেণ্ডে শিকিছে তেওঁলোকৰ ৱাইফে শিকাতো দৰকাৰ মানে এইটো এতিয়া মই আমাৰ বাইদেউক শিকাই আছো আৰু বাইদেউক এনেকে কৈছো যে তুমি এনেকুৱা হোৱা যে মোৰ অনুপস্থিতি তুমি সকলো চলাব পাৰা বাইদেউ মান্তি হৈছে মই শিকিম গোটেইখিনি অলৰেডি জানে থিয়ৰিকেলি সদায় এতিয়া যেনেকে বছৰ ধৰি পেলাই একেখিনিকে কৈ আছো অলৰেডি থিয়ৰিকেল খালি প্ৰেক্টিকেল বহা নাই গতিকে প্ৰেক্টিকেল বহিলে সকলোবিলাক হৈ যাব আৰু সেইকাৰণে কৈছো সকলো এতিয়া ধৰক এনেকুৱা নহয় এটা এলগ' মিনচ কি জানে ছাৰ এটা এলগ' মিনচ আপোনাৰ এটা এচেট আপুনি ধৰক আপোনাৰ যেতিয়া এটা এচেট থাকিব দহ লাখ বিশ লাখ টকা সেই এচেটটো যেতিয়া আপুনি ৰাখি দিব তাৰ পৰা যিটো এক্সট্ৰা মানে ইণ্টাৰেষ্ট আহিব ইণ্টাৰেষ্টটো আপুনি ল'লে যদি আপুনি আপোনাৰ ল'ৰাটোকো কৈ থৈ যায় যে এইটো তোমাৰ এচেটহে ইয়াক তুমি মানে খৰচা নকৰিবা এইটো খালী ইয়াতেহে ব্যৱহাৰ কৰিবা তেতিয়া সেইটো আপোনাৰ ল'ৰাটোৰ কাৰণেও এচেট হৈ যাব বুজি পালে ছাৰ

গতিকে ইফালে যদি ওলোটা হয় সিফালে আপোনাৰ ধাৰো আছে ষ্টক মাৰ্কেটৰ গতিকে সেই ধাৰটো ফালে পৰিলে বিপদো হব পাৰে